রাজ্যত স্মার্ট মিটারক লৈ গরম রাজনীতি। রাজ্যের ইমূরৰ পৰা সিমূৰলৈ স্মার্ট মিটারৰ বিৰুদ্ধে প্ৰতিবাদ। স্মার্ট মিটারক লৈ রাজ্যের রাজনীতি গরম হৈ থকাৰ সময়তে শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদত নামিল আসাম স্টেট আউটসোর্স পাওয়ার ওয়ার্কার্স ইউনিয়ন। গুৱাহাটীৰ বিজুলী ভৱনৰ সন্মুখত পুৱাৰে পৰা 11 ঘণ্টীয়া ধৰ্ণাত নামিল শক্তি বিভাগত নিয়োজিত হৈ থকা অস্থায়ী কৰ্মচাৰীসকল। লাইন বলে বনোৱা মানুহ আমি বিভাগৰ 80% কৰ্মচাৰী স্থায়ী পূৰণ কৰি কাম কৰি থকা অস্থায়ী কৰ্মচাৰী, কিন্তু আজি আমাক পেটে ভাতে মাৰি পিনে নতুন নিযুক্তি দিব ওলোৱাৰ যি আমি মেছেজ পাইছোঁ, সেইটো আমি দুখ পাইছোঁ। আমি শান্তিপ্ৰিয় মানুহ, আমি গণতান্ত্ৰিক মানুহ, আমি কাম কৰি খোৱা খাতি খোৱা মানুহ, আমাক কাম কৰি খাবলৈ আমি আহ্বান জনাইছোঁ, আমাক এটা সুযোগ কৰি দিয়ক। বারে বারে সরকারের সঙ্গে আলোচনাত বহার পিছতো শক্তি বিভাগের দরে এটা ব্যাগম বিভাগত এনেদরে অস্থায়ীভাবে কাম করে থাকা বনুয়া কর্মচারীসকলক স্থায়ীভাবে নিযুক্তি নিদিয়ার বাবে ক্ষোভ প্রকাশ কর্মীসকলের। মহানগরীর বিজুলি ভবনের সম্মুখত হাজার হাজার অস্থায়ী কর্মীয় প্রতিবাদী ধর্ণা কার্যসূচী গ্রহণ করার পিছতেই পুনের খোল খালে শক্তি বিভাগের দরে ব্যাগম বিভাগের ফোপোলা স্বরূপ। অসমৰ এই শক্তিখণ্ডৰ অস্থায়ী কৰ্মচাৰীখিনিৰ কিন্তু পৃথক, বাকী ডিপাৰ্টমেণ্টৰ কৰ্মচাৰীৰ লগত আমাক তুলনা নকৰিব। আমি ডিপাৰ্টমেণ্টৰ ভাল এটা হেৰিত আমি ভাল ৰেভিনিউ আদায় কৰাৰ ক্ষেত্ৰতে আমি ডিপাৰ্টমেণ্টক চলাই আনিছোঁ। কম পইচাতে কাম কৰি ৰাজভঁৰাল টনকিয়াল কৰি অহা এইসকল অস্থায়ী কৰ্মচাৰীৰ কথা এবাৰো বিধানসভাৰ মজিয়াত উত্থাপন নোহোৱাত ক্ষুব্ধ কৰ্মচাৰীসকল। ভবিষ্যতে পুনৰ আন্দোলন গঢ়ি তুলিলে তাৰ বাবে জগৰীয়া হ'ব চৰকাৰ তথা শক্তি বিভাগ বুলিও মন্তব্য প্ৰতিবাদকাৰীসকলৰ। স্মাৰ্ট মিটাৰ হৈছে হওক, ডিপাৰ্টমেণ্টটোকো স্মাৰ্ট কৰক, ডিপাৰ্টমেণ্টটোকো স্মাৰ্ট কৰক, কাৰণ ডিপাৰ্টমেণ্টৰ নগ্ন শক্তি ৰাখি যদি স্মাৰ্ট মিটাৰটোকে স্মাৰ্ট কৰে, আইন বনোৱা মানুহকেইটাকো স্মাৰ্ট কৰক। আমি বছৰ বছৰ ধৰি কাম কৰি আছোঁ। অকল মিটারেই স্মার্ট হব নে বিভাগটো স্মার্ট হব তাকে লৈ চিন্তা কৰিছে এতিয়া অস্থায়ী কৰ্মচাৰীসকল। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।